নবনিযুক্ত প্ৰবক্তাই চুৰিদাৰ পিন্ধিছিল আৰু তাৰ পাছতে ছাত্ৰ সভাতে তলা ওলমাই দিলে মহাবিদ্যালয়ত। নমস্কাৰ, এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম। মই প্ৰাঞ্জল। এই ঘটনা সংঘটিত হৈছে পাটাচাৰকুছিৰ নিৰ্মল হালৈ মহাবিদ্যালয়ত। পাটাচাৰকুছিৰ নিৰ্মল হালৈ মহাবিদ্যালয়ত আজি হঠাৎ এই ঘটনা কেন্দ্ৰ কৰি হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হ'ল আৰু ছাত্ৰ একতা সভা আৰু একাংশ ছাত্ৰ ছাত্ৰীয়ে হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিলে। গতিকে মহাবিদ্যালয়ৰ পৰম্পৰা এটা চাদৰ মেখেলা, সেইটো বজাই ৰাখিলে আমিও ভাল পাওঁ। ঘটনাটো এনেধৰণৰ যে এই পাটাচাৰকুছিৰ নিৰ্মল হালৈ মহাবিদ্যালয়ৰ তিনিগৰাকী নৱনিযুক্ত প্ৰবক্তা আৰু সেই তিনিগৰাকী নৱনিযুক্ত প্ৰবক্তাই মহাবিদ্যালয়খনলৈ চুৰিদাৰ পিন্ধি আহিছিল। তেওঁলোকে চুৰিদাৰ পিন্ধি অহাৰ পাছতেই হুলস্থুল লগালে ছাত্ৰ একতা সভা। ভালকৈ কৈছিলোঁ যে আপোনালোকে যদি পাৰে সম্ভৱ তেতিয়াহ'লে চাদৰ মেখেলা পিন্ধি পাঠদান কৰক, কিন্তু তাৰ সম্পূৰ্ণ ওলোটা হ'ল। আমি সন্মানে গৈছিলোঁ কিন্তু আমাক বেয়া ব্যৱহাৰ কৰিলে। তাৰ পাছত কথাৰ কিছু কথা কাটি হ'ল। অধ্যাপিকা বা প্ৰবক্তাই তেওঁলোকক ক'লে যে আমি শ্ৰেণীকোঠাত ক্লাছ কৰিবলৈ আহিছোঁ, আমাক ক্লাছ কৰিবলৈ দিয়া হওক। তেওঁলোকে নিজৰ যুক্তি আগবঢ়ালে। তেওঁলোকে ক'লে আমি এনেধৰণেই চুৰিদাৰ পিন্ধিয়েই মহাবিদ্যালয়ত গৈছিলোঁ, চুৰিদাৰ পিন্ধিয়েই আমি শ্ৰেণীকোঠাত গৈছিলোঁ, চুৰিদাৰ পিন্ধিয়েই আমি আমাৰ পঢ়া সম্পূৰ্ণ কৰিছোঁ। এতিয়া চুৰিদাৰ পিন্ধিবলৈ কিয় বাধা? আমি শিকাবলৈ আহিছোঁ, আমি কোনো অসংযত সাজ পোছাক পিন্ধা নাই, আমি কেৱল চুৰিদাৰ পিন্ধিছোঁ। ছাত্ৰ একতা সভাৰ তৰফৰ পৰাও যুক্তি দিয়া হ'ল যে চাদৰ মেখেলা পিন্ধিব লাগিব, আপোনালোকে চুৰিদাৰ পিন্ধিলে নহ'ব, চাদৰ মেখেলা পিন্ধিলেহে আপোনালোকক মহাবিদ্যালয়ত প্ৰৱেশত অনুমতি দিম, অথবা আপোনালোকে মহাবিদ্যালয় এতিয়াই ত্যাগ কৰক, আৰু যদি আপোনালোকে চাদৰ মেখেলা পিন্ধি আকৌ আহে তেনেহ'লে আমি আপোনালোকক সোমাবলৈ দিম, আমি আপোনালোকক শ্ৰেণীকোঠাত পাঠদান কৰিবলৈ অনুমতি দিম। তাৰপাছত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হ'ল। মহাবিদ্যালয়ৰ সেই নৱনিযুক্ত প্ৰবক্তা তিনিগৰাকীৰ এগৰাকীয়ে যুক্তিও দিলে যে তেওঁ নিম্ন পৰ্যায়ৰ বা কিছু তেওঁ নিজৰ শ্ৰেণীৰ কথা ক'লে, অৰ্থাৎ আমি যে কওঁ যে ক্লাছ বা বিভিন্ন শ্ৰেণী নিজৰ উচ্চ বৰ্ণ নিম্ন বৰ্ণৰ কথা যেতিয়া আহি পৰে সেইবোৰ কথা বিভিন্নজনে উত্থাপন কৰে, সেই প্ৰবক্তা তিনিগৰাকীৰ এগৰাকীয়ে সেইখিনি কথাও ক'লে যে তেওঁলোকে ঘৰত এনেধৰণেই চুৰিদাৰ পিন্ধে, তেওঁলোকে বাহিৰত গ'লেও চুৰিদাৰ পিন্ধে, চাদৰ মেখেলা পিন্ধা তেওঁলোকৰ বৰ বেছি এটা অভ্যাস নাই। সেইটো তেওঁ নিজস্ব যুক্তি আগবঢ়ালে, কিন্তু আকুৰ গুচ হৈ থাকিল ছাত্ৰ একতা সভাৰ প্ৰতিগৰাকী নেতা বা ছাত্ৰ একতা সভাৰ প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী। তেওঁলোকে আকুৰ গুচ স্থিতি প্ৰকাশ কৰি ক'লে, নহ'ব, আমি কোনো পধ্যেই নামানো, আমাৰ মহাবিদ্যালয়ত মুঠতে প্ৰবক্তা অধ্যাপক অধ্যাপিকাই যি পোচাক ইমান দিনে পিন্ধি আহিছিল সেই পোচাকেই পিন্ধিব লাগিব, আৰু মহিলাৰ ক্ষেত্ৰত, মহিলা প্ৰবক্তাৰ ক্ষেত্ৰত বা মহিলা অধ্যাপিকাৰ ক্ষেত্ৰত চাদৰ মেখেলা পৰিধান কৰিবই লাগিব, সেইটো অনিবাৰ্য। কথাৰ গুৰি ইমানলৈ আগবাঢ়িল যে এটা সময়ত মহাবিদ্যালয়ৰ সেইসকল ছাত্ৰ ছাত্ৰীয়ে মহাবিদ্যালয়খনতেই তলা ওলোমাই দিলে, যাৰ ফলত উপায়ন্তৰ হৈ সকলো শিক্ষক শিক্ষয়িত্ৰী বা যিসকল নৱনিযুক্ত শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকে বাৰাণ্ডাতে বহিব লগা হ'ল, গছৰ তলত আশ্ৰয় ল'বলগীয়া হ'ল, তেওঁলোকে শ্ৰেণীকোঠাত পাঠদান কৰিব নোৱাৰা হ'ল, কাৰণ ইতিমধ্যে মহাবিদ্যালয়খনত তলা ওলোমাই দিছে। সেইটো ক্ষেত্ৰত এইটো যেতিয়ালৈ নিমাংকণ হয় তেতিয়া চলিব। আমাৰ সাধাৰণ সম্পাদকে চিল উপাধীন, মেমে আহি পাঁচদিনে হোৱা নাই, সাধাৰণ সম্পাদকক কৈছে যে কি বুলি কয় আপোনাৰ, সি চিল উপাধীন মানুহ, সি খেতিপথাৰত থাকিব লাগিছিল, সি কিয় আজি কলেজত আছে, সেইবিলাক উদাহৰণ দিছে। সেইবিলাক যুক্তিকৰ কথা নহয়, কাৰণ পাটাচাৰকুছিত বহু জাতি ধৰ্মৰ লোক আছে, ইয়াত বহুত জাতি ধৰ্মৰ ল'ৰা ছোৱালী পাঠদান কৰে, শিক্ষা গ্ৰহণ কৰে। খঙৰ বহিঃপ্ৰকাশ ঘটালে ছাত্ৰ একতা সভা অথবা ছাত্ৰ সমাজে। ছাত্ৰ একতা সভা বা ছাত্ৰ সমাজৰ ক্ষোভৰ বহিঃপ্ৰকাশ হোৱাৰ পাছত অধ্যক্ষই এই সমগ্ৰ ঘটনাৰ তাৎক্ষণিকভাৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে। অৱশ্যে অধ্যক্ষই ছাত্ৰ সমাজৰ পক্ষতে অৱস্থান কৰি ক'লে যে চৰকাৰেও হায়াৰ এডুকেশ্যনৰ ক্ষেত্ৰত চাদৰ মেখেলা এক প্ৰকাৰ অনিবাৰ্য কৰিছে বা বাধ্যতামূলক কৰিছে, অৱশ্যে লোৱাৰ এডুকেশ্যনৰ ক্ষেত্ৰত, পোচাকৰ ক্ষেত্ৰত তেনেধৰণৰ বিশেষ নীতি নিয়ম বান্ধি দিয়া নাই, কিন্তু হায়াৰ এডুকেশ্যনৰ ক্ষেত্ৰত অৰ্থাৎ মহাবিদ্যালয়ৰ শিক্ষাৰ ক্ষেত্ৰত প্ৰবক্তাসকল, অধ্যাপকসকল, অধ্যাপিকাসকলে এক নিৰ্দিষ্ট কৰি দিয়া সাজ পোছাকে পিন্ধিব লাগিব, তাত চুৰিদাৰ পিন্ধাটো নহ'ব, আৰু চাদৰ মেখেলা এক প্ৰকাৰ অনিবাৰ্য বা বাধ্যতামূলক, সেই কথা অধ্যক্ষগৰাকীয়েও সমৰ্থন আগবঢ়ালে। স্বাভাৱিকতে অধ্যক্ষগৰাকীৰ সমৰ্থন পাই উৎফুল্লিত হৈ পৰিল ছাত্ৰ সমাজ, আৰু তেওঁলোকে এই বিষয়টোক লৈ বিশেষ বৈঠকৰো আহ্বান জনালে বা ক'লে যে আমাৰ বাবে, আমাৰ সৈতে এখন বৈঠক বহিব লাগিব, বৈঠকতে আমি আলোচনা কৰিম, অধ্যক্ষেও সন্মতি জনালে। 45টা ধৰক যদি বাইদেউসকলে চাদৰ মেখেলা পিন্ধি ক্লাছ কৰি আছে, আজি নতুনকৈ ট্ৰেণ্ড এটা আনিবলগীয়া একো কথা নাই, পাঠদান বন্ধ ৰাখিব। এতিয়া আমাৰ মিটিং আছে, মিটিঙত আলোচনা হ'ব, আলোচনা হোৱাৰ পিছত এইটো কি মীমাংসা হয়, প্ৰথম কথা আমাক ক্ষমা খুজিব লাগিব। অধ্যাপক বা নতুনকৈ নিযুক্তি পোৱা প্ৰবক্তা আৰু ছাত্ৰ সমাজৰ মাজৰ এইখন কাজিয়াই বহুকেইটা প্ৰশ্নৰ উত্তেক ঘটাইছে, আৰু পৰৱৰ্তী সময়ত ইয়াৰ কি ফল আহে আমি লক্ষ্য ৰাখিম। এই প্ৰবক্তা তিনিগৰাকীয়ে চাদৰ মেখেলা পিন্ধি
মহাবিদ্যালয়ত আহে নে নাহে সেয়াও আমি লক্ষ্য ৰাখিম। নে তেওঁলোকে আইনৰ কাষলৈ যায় বা আইনৰ গণ্ডিত এই বিষয়টো চায় সেয়াও হ'ব অত্যন্ত লক্ষণীয়। এই ক্ষেত্ৰত আপোনালোকৰ কি মতামত, আপোনালোকে প্ৰবক্তাসকলে কি পৰিধান কৰাটো বিচাৰে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। ধন্যবাদ।